হয় বন্ধু, আজি আপোনালোকৰ আগত আমি নতুন এটা প্ৰজেক্ট লৈ কিনে আহিছোঁ। আজি আমি বেটেৰীৰ পৰা আপোনালোকক এই চিগাৰেট জ্বলাই আপোনালোকক দেখাব বিচাৰিছোঁ। এইটো এটা চিগাৰেট লৈছোঁ, ফ্লেক্স চিগাৰেট কেনেদৰে জ্বলা হয় আমি আজি আপোনালোকক দেখাবলৈ বিচাৰিছোঁ। এইটো ভিডিঅ'টো আপোনালোকে চাব, লাইক কৰিব, কমেণ্ট কৰিব। এয়া এডাল লৈছোঁ, তাঁৰ এডাল লৈছোঁ। এইটো এটা বেটেৰীত আমি তাঁৰডাল প্ৰথমতে ইয়াত বান্ধি দিছোঁ, তাঁৰটো বান্ধি দিছোঁ আমি বেটেৰীটোত। তাৰপিছত আমি সংযোগ কৰি দিছোঁ, অলৰেডি আমি এইটো তাঁৰটো সংযোগ কৰি দিছোঁ। অলৰেডি তাঁৰটো হৈ গৈছে আমাৰ, এই আপোনালোকে দেখিছে তাঁৰটো অলৰেডি আমি বান্ধি দিছোঁ। আমি আপোনালোকৰ আগত ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰি আছোঁ। এয়া অলৰেডি আমি হেৰিৰ পৰা এইটো জুই জ্বলাব দেখাই দিছোঁ। এয়া অলৰেডি আপোনালোকে দেখিছে এইটো এটা জুই জ্বলি গৈছে, এইটো ধোঁৱা ওলাইছে দেখিছে। অলৰেডি জ্বলি গ'ল আপোনালোকে।